Hello guys, welcome to my YouTube channel Vimon Vlogs. Dangor namaskar, horuk morom. So guys, আজি মই আহিছো সিটি সেন্টার. সব ক্রিসমাসৰ কাৰণে কিমান ডেকোৰেশন কৰিছে আৰু মোৰ ফ্ৰেণ্ডছৰ লগত আহিছো. এনে আহিলো আজি অলপ ভাবিলো এটা ব্লগ হৈয়ে যাব, তো বনাই দিলো আপোনালোকক. যোনটো ট্ৰি আছে চ' সেইটো দেখাম আপোনাক. ট্ৰিটো এইপিনে আছে, ওচৰত গৈ দেখাম. ইয়াৰ পৰা জাষ্ট একবাৰ জুম কৰি আপোনালোকক দেখাই আছো. মজা লাগিছে আহি কিনে. I love Guwahati. Wow. So guys, গৈ আছো এতিয়া অলপ কিবা খাব আৰু মজা লাগিছে আহি একদম. ইয়াত গুৰুজী আছে আমাৰ. গুৰুজী নমস্কাৰ. নমস্কাৰ বুলি কৈছে. এইবিলাক গেমছ হয় চিটি চেণ্টাৰৰ ভিতৰত আছে. এইটো হৈছে অংকিতা. অংকিতা কিবা কবি নেকি? হাই, এইটো অংকিতা হেৰি হয়, বহুত লুবিয়া ছোৱালী হয়, মই বহুত ডিচিপ্লিন. চ' এতিয়া আপোনালোকক দেখাম. ইয়াত চান্দাও আছে, এইটো চাম. চ' মজা লাগিছে আহি. চ' গাইজ এতিয়া অলপ কিবা খাওঁ, খাই কিনে যামি. অলপ টাইমৰ কাৰণে আহিছোঁ. ইয়াত পিজ্জা পায়, KFCও আছে, পিজ্জা হাটো আছে. চাওঁ. চ' গাইজ আপোনাক চিটি চেণ্টাৰৰ ওপৰৰ পৰা দেখাই আছোঁ গুৱাহাটীখন. চাওক ৱাও, ভিউ চাওক. চ' গাইজ এতিয়া আমি গৈ আছোঁ একদম লাষ্ট তলৰ ফ্ল'ৰত গৈ আছোঁ. এইটো হৈছে, এইটো কি কয় জ্যোতিকা? চিটি চেণ্টাৰ মল নহয়, চিটি চেণ্টাৰ মল, কিন্তু এইটো কি কয়? খ্ৰীষ্টমাছ ট্ৰি হয় নি? অঁ হয়. এইটো খ্ৰীষ্টমাছ ট্ৰি কয়. আপুনি এইটো গিফ্ট হয়, আপুনি যদি এটা গিফ্টৰ এটা নামে ন, এটা গিফ্ট পাব. আচ্ছা, তাতে এটা BMW চাবি আছে, আইফোন 11 আছে, আইফোন 12 আছে ব্ৰ. ৱাও ৱাও মেন, ৱাও. তো আমি এতিয়া বাহিৰত যাই আছোঁ, মানে চিটি চেণ্টাৰৰ বাহিৰত. KFCতে আহিলোঁ আৰু এতিয়া KFCত কিবা খাম. চাই থাকক ভিডিঅ'টো. চ' এতিয়া খানা অৰ্ডাৰ দিলোঁ, আহিলে.
So guys, এতিয়া খোৱা বোৱা চব হৈ গ'ল আৰু এতিয়া ঘৰত যাই আছো ঘৰত যাই কিনে ডাইৰেক্ট আপোনালোকক লগ পাই আছো তো ফ্ৰেণ্ডছৰ লগত খালো আৰু এতিয়া ডাইৰেক্ট ঘৰত লগ পাই আছো আজি আৰু মটৰ ব্লগ নাই চ' বলক ঘৰত চ' গাইজ ভিডিঅ'টো আছিল এইখিনিয়ে আৰু বাকী কি আৰু একো নাই চ' বাকী লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব আৰু মোৰ 900 সাবস্ক্রাইবার আহি পাইছে জলদি জলদি 1K কৰি দিয়ক ইয়ে কামনা থাকিলে আপোনাৰ ওচৰত আৰু বাকি মৰম দি যাব আৰু মৰম দিব বহুত ভাল লাগি আছে ইমান মৰম দি আছে আৰু দি যাও সো আজিলৈ খিনে আৰু মোৰ ইনষ্টাগ্ৰামৰ লিংকটো ডেসক্ৰিপচন আছে গৈ পিনে ফলো কৰি দিব সো বাই বাই আৰু কাষ্টমাৰ ভগৱানৰ আশীৰ্বাদ আপোনালোকৰ মৰম Keep supporting, keep loving. Signing off, Bimun Vlogs. So bye bye. আৰু সকলোকে happy merry Christmas. সবে এনজয় কৰিব অলপ এডভান্স দি দিলো সো মানে কালি ভিডিওটো আপলোড হ'ব সো এই কাৰণে God tell you how I feel, got me slipping every night. Sipping on that in, no, I don't feel upright. I take these drugs just to get it on my mind. Think I'm gonna die when I wake up every time. God tell you how I feel, got me slipping every night. Sipping on that in, no, I don't feel upright.